মাটিগাঁৱৰ বিদ্ৰাশ্ৰমত উত্তপ্ত পৰিস্থিতি জানিব পৰামতে নিজ পুত্ৰয়ে আজি পিতৃ মাতৃক বিচাৰি আহি উত্তপ্ত কৰি তোলে সিনিয়ৰ চিটিজেন অল্ড এজ হোম তাতে গেটৰ মুখত বহুত তৰ্ক বিতৰ্ক হ'ল শেষত হেৰি নকৰিব নোৱাৰি গুচি গৈছে আৰু খবৰ অনুসৰি নিজ পিতৃ মাতৃয়ে আজি তিনি বছৰ আগতে নিজৰ ঘৰৰ পৰা ওলাই আহিবলৈ বাধ্য হৈছিল পুত্ৰ বোৱাৰীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি কৈ আছোঁ ল'ৰাৰ লগত কিয় নাথাকোঁ ল'ৰাৰ উৎপাতত তাৰমানে ঘৰত থাকিব নোৱাৰোঁ মাৰপিট কৰে প্ৰায়ে কৰে আৰু গতিকে তাৰপিছতে ল'ৰাটো বদমাছ হ'ল অলপ আৰু তাৰপিছত তেওঁলোকে নিজাববীয়াকৈ অকলশৰীয়াকৈ বাস কৰিব ল'লে কিন্তু আজি ছমাহ পূৰ্বে এই বৃদ্ধাশ্ৰমখনত স্বইচ্ছাই আহি পিতৃ ললিত কলিতা আৰু তেওঁৰ পত্নীয়ে বাস কৰিবলৈ লৈছিল কিন্তু তাতো যেন সহ্য হোৱা নাই পুত্ৰ বোৱাৰীৰ আজি মাটি বাৰীৰ কাৰণে নিজৰ ঘৰৰ তেওঁ অগাধ সম্পত্তিগৰাকী পিতৃ আৰু সেই মাটি বাৰীৰ কাগজত চহী কৰিবৰ বাবে কাগজ পত্ৰ লৈ হাজিৰ হয় সেই পুত্ৰ আৰু ঘৰলৈ লৈ যাবলৈ জোৰ কৰে পিতৃ মাতৃক কিন্তু অমান্তি হয় পিতৃ মাতৃ অন্য একো নহয় তাক লিখি দিব লাগে মই কৈছোঁ তোৰেতো হ'ব মৃত্যুৰ পিছত মোৰ মৃত্যু কিন্তু মই এতিয়াই লিখি দিলে তই এতিয়াতকৈ বেছি উৎপাত কৰি ঘৰৰ পৰা ওলাই দিবি তোৰ মাটি তোৰ কথা আৰু তাৰপিছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি আৰু তাৰপিছত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে পিতৃগৰাকীয়ে নিজৰ পুত্ৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে আৰু তেওঁ যাবলৈ অনিচ্ছা প্ৰকাশ কৰিছে তেওঁ কৈছে যে সেইখন ঘৰত থাকিব নোৱাৰে কাৰণ অকথ্য নিৰ্যাতন চলাইছিল পুত্ৰ বোৱাৰে অকল শাৰীৰিকভাৱে মানসিকভাৱে বিভিন্ন ধৰণে অত্যাচাৰ চলাইছিল পুত্ৰই তাৰ ফলতে তেওঁলোকে ঘৰ এৰিবলৈ বাধ্য হৈছিল বহুত ঘটিছে এটা নহয় এবাৰ মোক পুতি থ'ব ধৰিলে গাঁত খান্দিব দিলে মোক নিজক খান্দিব দিছে ঘৰৰ ওচৰতে মোৰ বস্তিটোৰ ভিতৰতে গাঁতটো মানে বেলেগে খান্দিলে নহয় মই বাঁহৰ মাটি খান্দো নাই নাদ এটা কৰি খান্দিব দিছোঁ